Hello everyone, apnaluk sokoluke swagatam janaisu mor eta notun video loi aru aji video tu mini vlog no hoy actually long video hoy to aji video tot moi banaisu eta cake aru cake or photo pathaisu moi apnaloga insta disu fb disu ba whatsapp tu diesu to cake tu keneke banalu long video mok bohute khudi thake so aji moi ei video tu long video hisabe di disu mane video kora hoy kintu Long hisabot ni dia na jay mane gute full speed ot short video hisabe dia jay jeitu long video ajikali views na ha hoise manue sabo ni bisare ba na sai hetu kane moi short video dia korisu aru ea prothomote sabo pare moi duta layer korisu ajitu half kg order asil prothomote moi duta layer koi loisu aru tar pisot moi sugar syrup di mane moist koi loisu aru etia iate moi cream di ene আৰু কি মেৰে ময়নাকে থাকি লৈছো প্ৰথমটো মানে লেয়ার আৰু প্ৰথমটো বুলি কথা নাই ইয়াতে মই দুটা লেয়াৰ কৰিছো আৰু তিনিটা লেয়াৰ কৰিলে হাফ কেজিত মানে বহুত বেছি উখ হৈ যায় কেকটো জগালি মই তিনিটা লেয়াৰ কৰিছিলোঁ মই হেতু ফুল হৈ গ'ল মানে ততে তিনিটা লেয়াৰ কৰিলে ইয়াত ক্ৰিম যেটো তিনিবাৰ খাই যায় তো লেয়াৰটো বেছি উখ হৈ গলে হাফ কেজিত নপৰে আৰু হাফ কেজিৰ বেছি হৈ যায় তো সেই কাৰণে মই আজি দুটা লেয়াৰত ৰাখিছো আজি হাফ কেজিৰ অৰ্ডাৰ আছিল এটো আৰু এনেকে মই এতিয়া গুটেখিনি ক্ৰিমেৰে থাকি লৈছো আৰু ভালকে এতিয়া মই ফিনিশিংটো কৰিবলৈ চাই আছো আৰু যিহেতু মানে মানে কেইটামান কেক বনালো আৰু সো অকণমান হাত আহা হৈছে আৰু মানে এতিয়া ফিনিশিংটো অকণ অকণ ভাল হোৱা হৈছে তো ইয়া মই কৰি আছো ফিনিশিংৰ কাম আৰু ফিনিশিংৰ কামখিনি হলে ইয়াতে ওপৰত যিখিনি মানে আছিল ওপৰ ডেকৰেশ্যন তো এইখিনি এতিয়া মই এনেকৈ ফুল দিব দিছিল চিম্পলকৈ ফুল দি তাত মানে এনেকৈ অকণমান থাৰি নিচিনাকৈ এনেকৈ দিব দিছিল পাত আৰু এয়া মই দি দিছোঁ ফুলকেইটা আগতে আগতে পিংক কালাৰত মই এনেকৈ ক্ৰিম অলপ হোৱাইট কালাৰত পিংক কালাৰ ক্ৰিম লগাই মই এইটো মানে ফুলকেইটা বনাই লৈছোঁ প্ৰথমে আৰু বাউণ্ডেৰীটো মই এনেকৈ বনাই লৈছোঁ তাৰপিছত মই এতিয়া দি যাম মানে ঠাৰিকেইডাল তো তাৰপিছত মই আপোনালোকক ফাইনেল ৰিজাল্ট একেবাৰে দেখাই আছোঁ তো এয়া হৈছে ফাইনেলি আমাৰ এই কেকটোৰ আজিৰ ফাইনেল লুক আৰু কেনেকুৱা লাগিছে আপোনালোকে জনাই দিব তো আজিৰ ভিডিঅ'টো মই লংকেই দিলোঁ আৰু সদায় শ্বৰ্ট দি থাকোঁ মানে বনোৱাখিনি দি থাকোঁ আৰু আজি মই গোটেইখিনি কেনেকৈ কি কৰিলোঁ গোটেইখিনি আপোনালোকক দেখালোঁ তো আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট এটা কৰি জনাই দিব আৰু আজিকালি ভিডিঅ' আপোনালোকে নোচোৱা হৈছে নাজানো কিহৰ কাৰণে তো আজি এটা বহুত দিনৰ মূৰত লং ভিডিঅ' দিলোঁ তো সকলোৱে চাব বুলি আশা কৰিছোঁ বাই